নমস্কাৰ আসামিজ প্ৰিপাৰেশ্যন চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আজি এটা ভিডিঅ' বনাই আছোঁ যে বড়োলেণ্ড ইউনিভাৰ্চিটিত কেনেকৈ আপুনি এক্সাম ফৰ্মটো ফিল আপ কৰিব পাৰে কিয়নো বহুতে বাহিৰলৈ যাব পৰা নাই লকডাউনৰ কাৰণে যাতে আপুনি নিজৰ ঘৰৰ পৰা বনাব পাৰে বা এপ্লাই কৰিব পাৰে তাৰ কাৰণে আমি এই ভিডিঅ'টো বনাই আছোঁ আৰু যিসকলে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত MA বা পোষ্ট গ্ৰেজুৱেশ্যন কৰি আছে নাইবা তাৰপিছত MBA আছে বহুত কেইটা আছে এইকেইটা যদি আপুনি কৰি আছে তেতিয়াহ'লে আপুনি এই প্ৰচেছত এক্সাম ফৰ্মটো ফিল আপ কৰিব পাৰে আৰু এটো কেৱল ফাৰ্ষ্ট সেমৰ কাৰণে হয় গতিকে আপুনি প্ৰথমে যাব লাগিব bodolanduniversity.ac.in তাৰ পিছত ইয়াতে আপুনি এটা ওপৰতে ইয়াতে মাৰ্কআপ এটা হৈ আছে দেখা পাইছে PG ফাৰ্ষ্ট সেমিষ্টাৰ ৰেগুলাৰ এক্সামিনেশ্যন ফৰ্ম ফিল আপ ইয়াতে আপুনি ক্লিক কৰিব লাগিব তাৰ পিছত ইয়াতে যেহেতু আপুনি ফাৰ্ষ্ট সেমিষ্টাৰৰ গতিকে আপুনি ইয়াতে নিউ ইউজাৰত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰাৰ ক্ষেত্ৰত প্ৰথমে আপোনাৰ ইয়াতে নামটো দিব ইমেইল আইডি আছে ইয়াতে তাৰ পিছত আছে ইয়াতে মোবাইল নম্বৰ দিব আৰু ইয়াতে ফেকাল্টি নেম ইয়াতে ফেকাল্টি নেমটো হ'ল আপুনি আৰ্টছত আছে নে কমাৰ্চত আছে না কম্পিউটাৰ এপ্লিকেশ্যন যেটো আছে তাতে আছে মেনেজমেণ্ট ষ্টাডি আছে সায়েন্সত আছে ইয়াতে পাঁচটা ডিপাৰ্টমেণ্ট দিয়া আছে বা ফেকাল্টি দিয়া আছে ইয়াৰ ভিতৰত আপুনি সিলেক্ট কৰি ল'ব ফৰ এক্সাম্পল মই ইয়াতে সিলেক্ট কৰি লৈছোঁ কম্পিউটাৰ এপ্লিকেশ্যন তাৰ পিছত ইয়াতে আছে সাবজেক্ট নেম কোনটো সাবজেক্ট আপোনাৰ হয় যদি আমি ইয়াতে আৰ্টছ দিলোঁ হয় তেতিয়াহ'লে আপোনাৰ ইয়াতে যিকেইটা ডিপাৰ্টমেণ্ট আছে গোটেইকেইটা আহিব গতিকে আপোনাৰ যিটো ডিপাৰ্টমেণ্টত আছে ফেকাল্টিত আছে সেই ফেকাল্টিটো আপুনি সিলেক্ট কৰি তাৰ পিছত আপুনি সাবজেক্টটো চুজ কৰি ল'ব ফৰ এক্সাম্পল মই আসামিজ দিছোঁ তাৰ পিছত ইয়াতে আছে আপোনাৰ কলেজ কেইটা আছে ইয়াতে কলেজৰ লিষ্ট এটা আছে ইয়াতে কোনটো কলেজত হয় আৰু ইয়াতে মই এটা সিলেক্ট কৰি ল'লোঁ গুপ্তাজাৰ গভৰ্ণমেণ্ট কলেজ তাৰ পিছত ইয়াতে এক্সাম মিডিয়ামটো যদি আপুনি আসামিজ লৈছে তেতিয়া নিশ্চয় আপোনাৰ আসামিজ আহিব নাইবা আপুনি যদি ইয়াতে ইকনমিক্স দিলে তেতিয়াহ'লে আপুনি ইংলিছ মিডিয়াম বা আসামিজ মিডিয়াম দুটা মিডিয়ামত কোনটো মিডিয়ামত আপুনি এক্সামটো দিব বিচাৰে সেইটো চুজ কৰিব পাৰিব তাৰ পিছত ইয়াতে আপুনি ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব যেহেতু মই ইয়াতে মোবাইল নম্বৰ আৰু ইমেইল এড্ৰেছ ভৰা নাই আৰু মোৰ ডিটেইলছ কেইটা ভৰা নাই গতিকে ইয়াতে এনেধৰণে আহি আছে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ এটা OTP দিব আৰু OTPটি তাতে আপুনি ক্লিক কৰি সাবমিট কৰি দিব সাবমিট কৰাৰ পিছত আপোনাৰ ইমেইল এড্ৰেছ যেটো দিছিলে সেইটো ইমেইল এড্ৰেছত যাব লাগিব যোৱাৰ পিছত আপোনাক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু এটা ইউজাৰ আইডি দিব তাৰ পিছত আপুনি আকৌ এবাৰ ঘূৰি আহিব এইটো মানে ৱেবছাইটত হোম পেজত আহিব তাৰ পিছত ইয়াতে আহিব লাগিব তলৰ পিনে তাতে আহিব এক্সিষ্টিং ইউজাৰ লগইন আপুনি ইয়াতে ক্লিক কৰিব লাগিব তাৰ পিছত আপুনি ইয়াতে ইউজাৰ আইডিটো ভৰাই দিব লাগিব মই ইয়াতে হাইড কৰি লৈছোঁ কিয়নো অলপ আগতে মই লগইনটো কৰি আপোনাৰ কাৰণে দেখাবৰ কাৰণে লৈছোঁ এইটো কৰাৰ পিছত আপুনি মই ইয়াতে যেহেতু হাইড কৰিব লাগিব কিয়নো মই ইয়াতে অৰিজিনেল লগইন আইডিটো ইয়াতে মানে ইউজ কৰি লৈছোঁ বেলেগৰ এটা আছিল মই তাৰ নাম্বাৰ লৈ মই ভিডিঅ'টো বনাই আছোঁ আৰু তেওঁৰ কামটো কৰা হৈ যাব গতিকে মই ইয়াতে তেওঁক আপোনালোকৰ নেদেখুৱাকৈ ইয়াতে আমি লগইন কৰি ল'ম ইয়াতে মই লগইন কৰি লৈছোঁ লগইন কৰাৰ পিছত ইয়াতে আপুনি এটা হোম পেজ দেখা পাব এনে ধৰণৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ ইয়াতে আপুনি ক্লিক কৰিব লাগিব মই ইয়াতে ক্লিক কৰি দিম তাৰপিছত আপোনাৰ নেম এড্ৰেছ ইমেইল আইডি এইকেইটা আপুনি কাৰেকশ্যন কৰিব নোৱাৰিব কিয়নো আপুনি প্ৰথমতে এইকেইটা দি লৈছে যেহেতু সেইকেইটা মই হাইড কৰাৰ কাৰণে মই ওপৰত ৰাখি দিছোঁ আৰু তলৰ পিনে আপোনাৰ ইয়াতে গোটেইকেইটা এড্ৰেছ সব কিছু আপুনি ইয়াতে দিব লাগিব ইয়াতে আছে ফাদাৰ নেম আছে এনৰোলমেণ্ট নাম্বাৰ নালাগে আৰু এটা কথা মনত ৰাখিব ইয়াতে যিকেইটা ষ্টাৰ মাৰ্ক দি আছে ৰেড কালাৰৰ এইকেইটা আপুনি কম্পালচাৰি ফিল আপ কৰিব লাগে বাকীকেইটা যিবিলাক আছে এইকেইটা আপুনি ফিল আপ নকৰিলেও হ'ব তাৰপিছত আছে ইয়াতে গ্ৰেজুৱেশ্যন ব্ৰাঞ্চ মানে আপুনি কোনটো ব্ৰাঞ্চত গ্ৰেজুৱেশ্যন মানে BA BSc BCom BBA কোনটোৰ পৰা আপুনি পাছ কৰি আহিছে সেইটো দিব লাগিব আৰু গ্ৰেজুৱেশ্যন ইয়াৰটো আপুনি কোন বছৰত পাছ কৰিলে সেইটো দিব লাগিব তাৰপিছত গ্ৰেজুৱেশ্যন ৰোল নম্বৰ দিব লাগিব আৰু গ্ৰেজুৱেশ্যন ক্লাছ ডিভিজনটো কোনটো আছে সেইটো দিব লাগিব ফাৰ্ষ্ট ক্লাছ থাৰ্ড ক্লাছ ছেকেণ্ড ক্লাছ এইটো আপুনি দিব লাগিব গ্ৰেজুৱেশ্যন ইউনিভাৰ্চিটিখনৰ ফৰ এক্সাম্পল আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা কৰিলে নাইবা বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰা কৰিলে সেইটো আপুনি ইয়াতে দিব লাগিব তাৰপিছত আছে গ্ৰেজুৱেশ্যন ষ্ট্ৰীমটো আৰ্টছ কমাৰ্চ কোনটো হয় সেইটো আপুনি ইয়াতে দিব তাৰপিছত আপুনি ইয়াতে ফটো এটা আপলোড কৰিব লাগিব ফটো এটা আপলোড কৰাৰ কাৰণে আপুনি ইয়াতে ফটোৰ সাইজটো মেক্সিমাম সাইজ আপুনি 50 KB হ'ব লাগিব আৰু এটা সিগনেচাৰ দিব লাগিব তাৰ সাইজটো মেক্সিমাম 20 KB হ'ব লাগিব অৰ্থাৎ 50 KB তলতে থাকিব লাগিব ইয়াৰ পিছত আপুনি নেক্সট কৰিব আৰু নেক্সট কৰাৰ পিছত আপোনাৰ ইয়াতে পেমেণ্টৰ এটা লিংক দিয়া হ'ব আৰু সেই তাৰ পৰা আপুনি পেমেণ্টটো কৰি ল'ব লাগিব আৰু অনলাইনত পেমেণ্টটো কৰিব এইটো নিশ্চয় আপোনালোকে জানে কেনেকৈ কৰিব যদি নোৱাৰে আপুনি ফোনপে নাইবা UPI যিকোনো UPIৰো আপুনি কৰিব পাৰে আৰু তাৰ পিছত আপুনি সাবমিট কৰাৰ পিছতে আপোনাৰ ফৰ্মটো সাবমিশন হৈ যাব আৰু তাতে আপুনি কলেজৰ এটা ৱেবছাইট দিব পাৰে নাইবা আপুনি কলেজত ফিজিক্যালি জমা দিব লাগিব পাৰে এই ডকুমেণ্ট কেইটা জমা দিব নিশ্চয় আপোনালোকে পাইছে কি ডকুমেণ্ট দিব লাগে যদি পোৱা নাই আমি আগতে এটা ভিডিঅ' বনাই দিছোঁ তাতে আপোনাৰ সকলো ডিটেইলছ দিয়া আছে
গতিকে চাই ল'ব যদি কোনো প্ৰব্লেম হয় তলত কমেণ্ট কৰিব আমি তাৰ কাৰণে হেল্প কৰাৰ কাৰণে মই ৰেডি আছোঁ ধন্যবাদ